এতিয়া চাহ খাবলৈ বহিছোঁ, গৰমে গৰমে চাহ খাম। ৰাজমা মই বহাই দিছোঁ, এতিয়া মই দি দিছোঁ এটা হেৰি কি কয়টো ডালচেনি, গোটা ডালচেনি। এতিয়া দি দিম চেনি, কি কয় চেনি বোলে, চৰি নিমখ। গুড মৰ্ণিং এভৰিওৱান, আজি হয় ছেটাৰডে। চ' ৰাতিপুৱা উঠিলোঁ, উঠি ঘৰৰ কাম চাম কৰি গা পা ধুই একাপ গৰমে গৰমে চাহ খালোঁ বিস্কুটৰ লগতে। তাৰপাছতে মই পাকঘৰতে আহিছোঁ দিনৰ ভাত চব্জি বনাবৰ কাৰণে। ইফালে মই ভাত বহাই দিছোঁ আৰু ৰাজমাও বইল কৰিব দিছোঁ। এতিয়া মই পিঁয়াজ কাটি আছোঁ আৰু পিঁয়াজ আৰু অলপ আধা নহৰু দি মই এইখিনি ভালকৈ এটা ফাইন পেষ্ট বনাই তাৰপাছতে মই ৰাজমাখিনি মই ফ্ৰাই কৰিম। চ' আজি খোৱা হ'ব ৰাজমা আৰু লগতে আছে মাংস। চ' মাংসটো মা বনাব, মই অকল ৰাজমাটো বনাম। দিনত ভাত চাত খাই অলপ ৰেষ্ট কৰিলোঁ আৰু সেই সময়তে আমাৰ এজনী ভণ্টি আহিছে, ভণ্টিৰ লগত কথা পাতিছোঁ আৰু তাৰপাছতে মোৰ বান্ধৱীৰ ফোন কল আহিছে, মোকে মানে লগ ধৰিছে কি অলপ ওলাই যাওঁ, বাহিৰতে গৈ কিবা এটা খাই আহোঁ। চ' মই এতিয়া গৈ আছোঁ। এই অলপ আগতে ফোন কৰিছে, এতিয়া মই গৈ আছোঁ মোৰ বান্ধৱীহঁতৰ ঘৰতে আৰু তাৰপাছতে আমি দুজনী ওলাই যাম। মমো আৰু চাওমিন ফ্ৰাইড ৰাইচ হ'বা, আমি মমোখন গোলাম আছে, মমো খাই যাম, খাই যাম ওপৰ জেগা। আপুনি ক'ত যাবা না? তাই গৈ আছে খাবলৈ, মই পিছে পিছে গৈ আছো। চ' ইয়াতে আমি আহিছো এইটো ৰেষ্টুৰেণ্টতে খাবলৈ, তলত অৰ্ডাৰ দি আহিছো, এতিয়া গৈ আছো ইয়াতে বহি খাওঁ। চ' এতিয়া আমি ৰেষ্টুৰেণ্টত সোমালোঁ আৰু চ' ইয়াৰ ভিউটো আপোনালোকক দেখুৱাই আছোঁ আৰু এইজনী মোৰ ফ্ৰেণ্ড বহি আছে আৰু মই ইয়াতে আপোনালোকক দেখুৱাই আছোঁ ইয়াৰ ভিতৰৰ ফুল ভিউটো। এতিয়া ময়ো মমো না চাওমিন চিংগে মমো থিবা ইয়াতে আহি হেৰি মানে মই ৰিলেশ্যনত মানে খুৰা লাগে মানে লগ পালোঁ অলপ কথা চথা পাতিলোঁ আৰু চ' মানে হেৰি অৰ্ডাৰ কৰিছিলে ফ্ৰাইড ৰাইচ অৰ্ডাৰ কৰিছে চ' আমি অৰ্ডাৰ কৰিম কি কয় মমো কৰিছোঁ আৰু আমি মমো অৰ্ডাৰ কৰিছোঁ এতিয়া ৰখি আছোঁ মমোৰ কাৰণে লাইট চাওঁ হা না আমার মোমো বহুদিন পিছতে মমো খালোঁ আফটাৰ থ্ৰী মান্থ পিছতে মই মমো খালোঁ আৰু মানে লগাই যিয়ে লগতে খাই বহুত ভাল লাগিছে।
যোৱাকালি কি হ'ল, ভাত বনাই থাকোঁতে চিকেন ষ্টু, এতিয়াতো মানে উইণ্টাৰ ছিজন আহি গ'ল ন, চিকেন ষ্টু বনাই খাবলৈ টাইম আহি গ'ল। সেইখিনি মই মাৰ লগত ডিছকাছ কৰি আছিলোঁ। আচলতে মা কৈ আছিলে চানডে'ৰ দিনাতে চিকেন ষ্টু বনাবি আমি খাম, এতিয়া ক'লোঁ ঠিক আছে মা। হেল্ল' হেল্ল' তো মানে কাহা কৈছিলি, মমো কৈছিলি? মমো তো বৰ টেষ্টি খাম। अभी हम फ्रीली बोल रहे हैं यहाँ पर वीडियो कॉल, क्योंकि अभी रेस्टोरेंट पे कोई नहीं है, सब सारे जा चुके हैं। आप देखिए खाली है, किसके लिए है वो? कॉफी हमने नहीं मंगवाया। अच्छा चलो, जो हुआ सो दे दो, हमें दो दो रख दीजिए, दो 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 दो। अभी जिसके के लिए लाए थे तो हम पीने वाले हैं। अभी कॉफी तुमने ऑर्डर करी से कि तो ना ही तीन कप कॉफी आने से तक আমাক খুব দিছে আৰু, আপোনালোকে কফি কি অৰ্ডাৰ কৰিছিলোঁ তেতিয়া বোলে আমি নাই, তাৰপিছত আকৌ ঠিক পাছত দি দিয়া আৰু, আমিতো অৰ্ডাৰটো কৰা নাই, পালোঁ আৰু কফিটো। লেটছ ষ্টাৰ্ট চুপ চেলেঞ্জ। চেলেঞ্জ কোন পেলে খতম কৰা নাই, চলক কৰক। ও মে হাতা দে তো পেলে सूप चैलेंज बोल रहे हैं मेरी फ्रेंड, सूप चैलेंज। ये मैं ये ऐसे कर दूं, गरम है। गरम है ऐसे करती हूँ, ऐसे ऐसे। मोमो जी ये ज़्यादा ही गरम है। चिकन मिला मुझे सूप में, चिकन पीस। क्या अभी कर जल्दी कराओ। मैं सोच रही हूँ इसे पहले खाऊं या इसे खाऊं या इसे खाऊं। मैंने बस मोमो और फिर सूप भी है और ये क्या कहते हैं कॉफी। कॉफी तो मेरे हाथ खत्म हो चुकी है। চাওক মইতো খাবই পৰা নাই, ইয়াতে মমো আছে আৰু চুপো আছে, এইফালে কফিও আছে আৰু চাওক চবেই গুচি গ'ল, অকল আমি আছো আৰু বহি। এতিয়া কফি খাই আছো, কফিটো খাই ভাল লাগিলে। প্ৰথমতে যেতিয়া মই কফিটো মানে মুখত দিছোঁ তেতিয়া অলপ পাইছোঁ মানে মিঠা বেছি, কিন্তু এতিয়া ভাল লাগিছে। আৰু মোৰ ভণ্টিজনী পুৰা ব্যস্ত মোবাইলতে, মই আপোনালোকক দেখুৱাইছোঁ সেইটো চাওক, পুৰা ব্যস্ত একদম, চবেই নিজৰ নিজৰ কামত ব্যস্ত হৈ আছে। তো আমাৰ খোৱা হৈ গ'ল, এতিয়া আমি গৈ আছোঁ, এতিয়া তলতে গৈ অকল পে' কৰিম। মমো খাই আহি গ'লোঁ, বহুদিন পিছতে মমো খালোঁ আৰু খাই বহুত ভাল লাগিছে। এতিয়া মই পাকঘৰতে সোমাইছোঁ ৰাতিৰ খানা চানা বনাবৰ কাৰণে। চ' ৰাতিৰ তৰকাৰীৰ কাৰণে মই লাইপাত আৰু আলু দি এটা চব্জি বনোৱা হ'ব, তৰকাৰী বনোৱা হ'ব। চ' এইখিনি মই কাটি আছোঁ আৰু ভাবিছোঁ আজিৰ ভিডিঅ'টো ইয়াতে সামৰি দিওঁ। আকৌ লগ পাম অন্য এটা ভিডিঅ' লৈ পেলাই। যদি মোৰ ভিডিঅ'টো চাই ভাল লাগে তেন্তে আপোনালোকে মোৰ চেনেলটো লাইক কৰিব, শ্বেয়াৰ কৰিব, কমেণ্ট কৰিব আৰু ছাবস্ক্ৰাইব কৰিব। বাই বাই, টেক কেয়াৰ, গুড নাইট।